যি সন্তানক জন্ম দিছিলোঁ সেই সন্তানকে ধ্বংস কৰিবলৈ গৈছোঁ। এই মুহূৰ্তটোৰ পৰা আলফা আৰু নাই মুক্তি বাহিনী ভংগ কৰি দিয়া হ'ল আলফাক, ধ্বংস কৰিবলৈ গৈছোঁ। 44 বছৰীয়া সশস্ত্ৰ সংগ্ৰামৰ ইতিহাসক অন্ত পেলাই মঙলবাৰে ভংগ কৰি দিয়া হ'ল আলফাক। আঁতৰি আহি আমি বিদায় জনাবলৈ লোৱাটো খুব কৰুণ। চিপাঝাৰত মঙলবাৰে নিষিদ্ধ ঘোষিত বিদ্ৰোহী সংগঠনটোৰ অন্তিমখন সাধাৰণ পৰিষদৰ বৈঠক অনুষ্ঠিত হয়। এই বৈঠকত সংগঠনটোৰ কেন্দ্ৰীয় নেতৃত্বৰ লগত সকলো পৰ্যায়ৰ বিষয়া আৰু কেডাৰো উপস্থিত থাকে। চিপাঝাৰত অনুষ্ঠিত এই সাধাৰণ পৰিষদৰ বৈঠকত সকলো নেতা কেডাৰ আৱেগিক হৈ পৰে। নিজৰ ভাষণত ফেকুৰি উঠে সংগঠনটোৰ প্ৰতিষ্ঠাপক সাধাৰণ সম্পাদক অনুপ চেতিয়া ওৰফে গোলাপ বৰুৱা। নিজেই জন্ম দিয়া সংগঠনটোক ভংগ কৰিবলৈ আগবাঢ়ি আহি অনুপ চেতিয়া আৱেগিক হৈ উঠে। যি সন্তানক জন্ম দিছিলোঁ আজি সেই সন্তানকে আমি ধ্বংস কৰিবলৈ গৈছোঁ। আজি কি এটা বেদনাসিক্ত মনেৰে আজি ভংগ কৰিবলৈ বাধ্য হ'বলৈ আমি গৈছোঁ। ৰাইজৰ মাজৰ পৰা আঁতৰি আহি আমি বিদায় জনাবলৈ লোৱাটো খুব কৰুণ, খুব বিষাদৰ। বৈঠকত উপস্থিত থকা সকলো নেতা বিষয়া কেডাৰে কান্দোনত ভাঙি পৰে। বহুতো ত্যাগ কৰিছো, প্ৰতিজন হতৈধৰে ত্যাগৰ ফচল হ'ল। ত্যাগৰ ফচলত সৃষ্টি হৈছিল সংযুক্ত মুক্তি বাহিনী অসম। আৱেগিক পৰিৱেশৰ সৃষ্টি হয় চিপাঝাৰত অনুষ্ঠিত আলফাৰ অন্তিমখন সাধাৰণ পৰিষদৰ বৈঠকত। 44 বছৰীয়া ৰক্তৰঞ্জিত ইতিহাসৰ সমাপ্তিত সংগঠনৰ নেতা কেডাৰ আৰু সৰ্বসাধাৰণ ৰাইজে বহু ত্যাগ স্বীকাৰ কৰিবলগীয়া হ'ল। জাতীয় বিকাশ মঞ্চ মানে অসমক অৰ্থনৈতিক দেশত আগুৱাই নিয়াৰ কাৰণে বিশেষকৈ এই সংগঠনটো অৰাজনৈতিক হ'ব, কোনো ৰাজনীতিৰ লগত সম্পৰ্ক নাথাকিব, অৰ্থনৈতিক বিকাশৰ কাৰণেই এই সংগঠন এটা গঢ়ি তোলাৰ আমি ঘোষণা কৰিছোঁ। মানে অসমক অৰ্থনৈতিকভাৱে কেনেকৈ আগুৱাই নিব পাৰোঁ, আমি আত্মনিৰ্ভৰশীল কৰিব পাৰোঁ, এই ক্ষেত্ৰত বিশেষকৈ গুৰুত্ব দিয়া হ'ব। বিগত 29 ডিচেম্বৰত নতুন দিল্লীত আলফাই ভাৰত আৰু অসম চৰকাৰৰ সৈতে ত্ৰিপাক্ষিক চুক্তিত স্বাক্ষৰ কৰাৰ 25 দিনৰ পিছত ভংগ কৰি দিয়া সংগঠনটো। ইয়াৰ মাজতে চৰ্চা চলিছে আলফাৰ নেতৃত্বে যোগ দিব নেকি ৰাজনীতিত। কাৰোবাৰ ইচ্ছা হ'লে কৰিব পাৰে, কিন্তু আমি দলগত হিচাপে নিৰ্বাচনী ৰাজনীতিত অংশগ্ৰহণ কৰাৰ সিদ্ধান্ত আমি কৰা নাই। কৰাহেঁতেন এইটো বেলেগ ধৰণে হ'লহেঁতেন। ভংগ হোৱা আলফাই চলিত মাহতেই চৰকাৰৰ হাতত গোটাই দিব নৱনিৰ্মাণ কেন্দ্ৰত ডাবল লক ব্যৱস্থাত থকা অস্ত্ৰ ভাণ্ডাৰ। মঙলদৈৰ পৰা নৱজ্যোতি মহন্তৰ সৈতে বিজু কুমাৰ ডেকাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। যি সন্তানক জন্ম দিছিলোঁ সেই সন্তানকে আমি ধ্বংস কৰিবলৈ গৈছোঁ, খুব কৰুণ, খুব বিষাদৰ।